বনৰ পৰা ওলাই আহি থমকি ৰৈছে ভেলেঙী। ইয়া বান শুকুৱাৰ পিছৰ দৃশ্য অসম গৌৰৱ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ। বনৰ পৰা ওলাই আহি পহুজনী ৰাষ্ট্ৰীয় ঘাইপথ পাৰ হৈ পাহাৰৰ ফালে চৰিবলৈ যোৱাৰ মন, কিন্তু সমস্যাৰ আৰম্ভ হৈছে এই স্থানৰ পৰাই। ভেলেঙীজনী পাহাৰলৈ যাবলৈ আহিও এই স্থানতে থমকি ৰৈ চুচুক চামাক কৰি থাকিবলগীয়া পৰিস্থিতি। কাৰণ যি বাটেৰে তাই ইমান দিনে পাহাৰৰ ফালে অহা যোৱা কৰি আছিল, সেই বাটটো দখল কৰি পেলাইছে তথাকথিত জীৱশ্ৰেষ্ঠ মানুহে। বন্ধ হৈ গৈছে পথটো আৰু চিনাকি বাটটো বন্ধ হৈ যোৱাত হতাশ বনৰ পহুজনী। ইয়াক কাজিৰঙাৰ কাঞ্চনজুৰি। পথৰ দাঁতিত ওলমি থকা ফলকখনত সংকেত স্পষ্ট, ইয়া এনিমেল কৰিডৰ, অৰ্থাৎ বনৰীয়া জীৱ জন্তু অহা যোৱা কৰা পথ। কিন্তু ৬.৪ কিলোমিটাৰ দীঘল এই এনিমেল কৰিডৰ দখল কৰি ঘৰ সাজিছে মানুহে। ঘৰ মানে এখন বিলাসী ৰিচৰ্ট হ'ব কাঞ্চনজুৰিৰ এই এনিমেল কৰিডৰৰ ওপৰতে। আৰু এনেদৰে পশুপক্ষীৰ বিচৰণৰ থলী বাহুবলেৰে দখল কৰি ৰিচৰ্ট সাজিছে ক্ষমতাৰ বলেৰে বলিয়ান অসম চৰকাৰৰ এজন মন্ত্ৰীয়ে। আইনৰ ৰক্ষকৰ দ্বাৰাই আইনৰ উলংঘনৰ ইয়াতকৈ উৎকৃষ্ট উদাহৰণ আৰু কি হ'ব পাৰে। সুপ্ৰিম কোৰ্টে ইতিমধ্যে কাজিৰঙাৰ ৯টা এনিমেল কৰিডৰ নিৰ্ধাৰণ কৰিছে। তাৰে এটা হৈছে কাজিৰঙাৰ কাঞ্চনজুৰি এলেকা, যিটো জেগাত কাঞ্চনজুৰিত বৰ্তমান এজন অসমৰ প্ৰভাৱশালী মন্ত্ৰীয়ে তাত এখন বিলাসী হোটেল খুলিছে। তেওঁ কোন সাহসত বিলাসী হোটেলখন খুলিবলৈ পাইছে ই এক ৰহস্যজনক কথা। কিহৰ কাৰণে সুপ্ৰিম কোৰ্টৰ নিৰ্দেশনাক অৱমাননা কৰিছে ইও এক ৰহস্যজনক। পিছে মন্ত্ৰী মালিক যেতিয়া কোনে শুনে কাৰ কথা। ৰিচৰ্টৰ কাম পূৰ্ণগতিত আগবাঢ়ি এতিয়া প্ৰায় শেষ পৰ্যায়ত। মন্ত্ৰীৰ এই কুকাৰ্যৰ বিষয়ে গম পাই যোৱা ৭ জুলাইৰ দিনা দেশৰ সৰ্বোচ্চ ন্যায়ালয়ৰ অধীনস্থ চেণ্ট্ৰেল এম্পাৱাৰমেণ্ট কমিটিয়ে অসম চৰকাৰৰ চিফ ৱাইল্ড লাইফ ৱাৰ্ডেনলৈ দিছিল এইখন নটিচ। সৰ্বোচ্চ ন্যায়ালয়ৰ নিষেধাজ্ঞা উলংঘা কৰি নিৰ্মাণ কৰা ৰিচৰ্টখনৰ কৰ্তৃপক্ষৰ বিৰুদ্ধে ব্যৱস্থা ল'ব লাগে। তাৰ পিছত পুনৰ যোৱা ২৪ আগষ্টত CECয়ে এখন নটিচ পঠায় চিফ ৱাইল্ড লাইফ ৱাৰ্ডেনলৈ। ইয়াতো স্পষ্টভাৱে উল্লেখ আছে কাঞ্চনজুৰিৰ এনিমেল কৰিডৰত এই নিৰ্মাণ কাৰ্য সম্পূৰ্ণ অবৈধ। কিন্তু কৈছোৱেই নহয়, এই অবৈধ নিৰ্মাণ কাৰ্যৰ মুখ্য পৃষ্ঠপোষক ৰাজ্যৰ এজন প্ৰভাৱশালী মন্ত্ৰী। গতিকে কোনে শুনে কাৰ কথা। CECয়ে প্ৰতিবেদন দাখিল কৰিবৰ বাবে তেখেতসকলক নিৰ্দেশনা জাৰি কৰিছিলে, কিন্তু অসম চৰকাৰৰ সেই বন বিভাগৰ সেই প্ৰতিবেদনৰ প্ৰতি যে তেখেতসকলে দিব লাগে তাত তেখেতসকলে কোনো গুৰুত্ব দিয়া নাই। প্ৰভাৱশালী মন্ত্ৰী থকাৰ বাবেই বা নিজৰ চৰকাৰ থকাৰ বাবেই নিশ্চয় বন বিভাগে বা অসম চৰকাৰে তেনেকুৱা এক পদক্ষেপ নাই লোৱা বুলি আমাৰ যুৱ ছাত্ৰ পৰিষদৰ মনত ভাৱ হয়। মানুহ বন্যপ্ৰাণীৰ সংঘাতৰ ৰূপ এতিয়া বিস্ফোৰক এইখন অসমত। তাৰ মূল কাৰণ এটাই, মানুহৰ দ্বাৰা বনাঞ্চলৰ বেদখল। কিন্তু নিৰীহ বন্যপ্ৰাণীৰ বিচৰণ ভূমি দখল কৰা প্ৰতাপী মন্ত্ৰীক প্ৰশ্ন কৰিব কোনে, নাকি লগাব কোনে। কাজিৰঙাৰ পৰা ব্যুৰ' ৰিপৰ্ট, মাই নিউজ নৰ্থ ইষ্ট।